নগৰ জিলা শিবসাগৰ নগৰৰ পৰা 40 কিলোমিটাৰ মান নীলৰ এখন চলা গ্ৰাম্য অভয়াৰণ্য এখনত উপস্থিত হৈছোঁহি। চলা গ্ৰাম্য অভয়াৰণ্য মানে এখন এখন বিশেষভাৱে উল্লেখনীয় অভয়াৰণ্য বা সংৰক্ষিত বন শিৱসাগৰ জিলাৰ। এইকাৰণে উল্লেখিত বুলি কৈছোঁ, এইখনক এই ওচৰৰ যিখিনি গাঁৱৰ মানুহ, বিভিন্ন গাঁৱৰ মানুহ আছে এই বনাঞ্চলখনৰ লগত সংলগ্ন, তেওঁলোকে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত মিলি যৌথভাৱে সংৰক্ষণ কৰি ৰাখিছে। আৰু এনেকুৱা ধৰণৰ গ্ৰাম্য অভয়াৰণ্য কনচেপ্ট অসমত হয়তো এয়ে প্ৰথম। আজিৰ পৰা প্ৰায় 4 বছৰমান আগতে এই কনচেপ্টটো আৰম্ভ কৰিছিল তেওঁলোকে। আজি মই বহুদিন ধৰি ইয়ালৈ আহিম আহিমকৈ অহা হোৱা নাছিল, কিন্তু আজি অৱসৰত মোৰ সুযোগটো মিলিল আৰু আজি মই এই চলা গ্ৰাম্য অভয়াৰণ্য এবাৰ চাই যাওঁ বুলি ইয়াত আহি উপস্থিত হ'লোঁ। আৰু মোৰ লগত চলাপথাৰ শ্যাম গাঁৱৰ এজন ব্যক্তিয়ে আমাক এই পৰিদৰ্শনত সহায় কৰি দিম বুলি ক'লে আৰু আমি অলপ তেখেতৰ ওচৰতে বাসস্থান, আমি তেখেতৰ বাসস্থানলৈ এতিয়া আগুৱাম আৰু তেখেতৰ লগতেই আমি পৰৱৰ্তী আপোনালোককো আৰু আমি নিজেও এই অভয়াৰণ্যখনৰ ভিতৰলৈ গৈ অভয়াৰণ্যখনৰ সুন্দৰ পৰিৱেশ তথা জীৱ জন্তু আমি চোৱাৰ প্ৰয়াস কৰিম। বিভিন্ন আমি আহি পালোঁ, যে বিপিন দা আৰু আমি এই চলাপথাৰ গ্ৰাম্য অভয়াৰণ্যখন পৰিদৰ্শন কৰিম আৰু বিপিন দাই আমাক ভিতৰৰ বাট পথ অভয়াৰণ্যখনৰ দেখুৱাই বাকী আগবঢ়াত সহায় কৰিব। গতিকে বিপিন দা আপুনি ৰেডি আছে? গতিকে উপলব্ধ আমি অভয়াৰণ্যখন চাওঁ, পলম নকৰোঁ ন। আমি মানে সদ্যহতে আমাৰ গাঁৱলীয়া ভাষাত আমি তেলিতিয়া গছ বুলি কওঁ, তেলিতিয়া গছ খাইলং গুটি বুলি খাইলং। তাৰপৰা মানে কি হয়, আমাৰ মানুহবিলাকে কি কয়, এই পাতটো মানে এতিয়া ইয়াৰ এইজোপাত সৰু সৰু হৈ আছে, এই পাতটো আমি এনেকৈ ছিঙি পেলাই এই পাতটো আপোনাৰ আলুৰ লগত ভাজি খাওঁ। পাতটো তেওঁলোকে এইটো ভাজি পেলাই খাব পাৰি, এইটো মেটাম বুলি কয়, খাইলং বুলিও কয়, তেলিতিয়া চলা অঞ্চল বনাঞ্চলত বিশেষভাৱে পায় তেওঁ কৈছে। আৰু এইটো আচলতে খাদ্য হিচাপে ব্যৱহাৰ কৰে মানুহখিনিয়ে, এই অঞ্চলৰ লোকসকলে। আৰু এইটো খাইলং, এই খাইলঙৰ গুটিও হয় ন, এই গুটিটো খাওঁ আমি। এই গুটিটো ইয়াতে গুটিও আছে, এই গুটিটো, এই গুটিটো সেই তেনেকৈ আলুৰ লগত ভাজি পেলাই খাওঁ। তাত মানে আপোনাৰ ফুলডাল হয়, এতিয়া আপোনাৰ সদ্যহতে পিছত যদি নহয় ফুলি গ'ল, ফুলি যদি ক'ৰবাত পাওঁ তেতিয়া মানে ফুলটো দেখাই দিম। ঠিক আছে ঠিক আছে, অলপ আগুৱাই আমি যাম। ওচৰতে ক'ৰবাত তাত ধনেশ পক্ষীও আছে, কিন্তু ধনেশ পক্ষীটো আচলতে কি হৈছে, এতিয়া এই এপ্ৰিল মে' মাহত বাঁহ সজাৰ সময়তো সেই গছৰ ধুন্দত সোমাই আছে। আমি তাৰ এই পিছফালে শব্দটো শুনা পাইছোঁ, মানে এই চিঞৰিছে ফটককৈ, কিন্তু ক'ত আছে বিচাৰি উলিয়াব পৰা নাই। এই অৰণ্যৰ এয়াই মাদকতা, মন প্ৰাণ ৰোমাঞ্চিত কৰা অভিজ্ঞতা। এনেকৈ আমি আগুৱাই গৈছোঁ এই চলা অভয়াৰণ্যৰ মাজেৰে, চাওঁ বোলো আৰু আগুৱাই যাওঁ। বিপিন্দা আৰু আমি অৰণ্যৰ আন এটা অংশলৈ গতি কৰিছোঁ। এইখন এই বাটেৰে গৈ বাটেৰে গৈ আছোঁ আমি, এই বাটেৰে গৈ একেবাৰে চফ্ৰাই নদীখনৰ কিনাৰ পাইগৈ। ইতিমধ্যে আপোনালোকক মই দূৰণৰ শ্বটৰ দ্বাৰা দেখাইছোঁৱেই, এই চলা সংৰক্ষিত বনখন চফ্ৰাই নদীৰ কাষৰীয়া অঞ্চলতে একদম পাৰে পাৰে অৱস্থিত। ইতিমধ্যে আমি হঠাতে অলপ আগতে এটা বালিঘোঁৰা চৰাইও লগ পালোঁ আৰু আপোনালোকক ফটোগ্ৰাফি কৰি দেখুৱাৰ যত্ন কৰিলোঁ, আপোনালোকে হয়তো দেখাও পালে। আৰু এটা কথা মই ইতিমধ্যে আপোনালোকক চিনাকি কৰি দিয়াই নাই, মোৰ এই আজিৰ যাত্ৰাত মোৰ লগতে আছে আমাৰ নাজিৰাৰ, শিৱসাগৰ নাজিৰা এজন প্ৰখ্যাত ফটোগ্ৰাফাৰ বুলবুল বৰগোহাঁই, না বুঢ়াগোহাঁই বৰগোহাঁই, এই বুলবুল বৰগোহাঁই, তাৰ লগতে এটা দামী কেমেৰা লেন্স, গোটেইখিনি লৈ আমি অৰণ্যৰ মাজলৈ আহি আছোঁ। আৰু আগলৈ আপোনালোকক দেখাওঁ, চাওক আপোনাৰ কি ধুনীয়া ঢেকীয়াৰ মাজে মাজে, ঢেকীয়া বনৰ মাজে মাজেৰে আমি এটা মুকলি অঞ্চলে আগবাঢ়িছোঁ, কমানে চফ্ৰাই নদীৰ পাৰ। ঢেকীয়াৰে ভৰা অঞ্চল, বিপিন দা হয়তো বহুত আগেই বাঢ়িল,
স্থানীয় তেওঁ বাট পথ বহুত চিনাকি। আমি ইফালে চাওঁতে চৰাই চাওঁতে পখিলা চাওঁতে থাকিয়ে গৈছোঁ আৰু আমাৰ গাঁওবাসীয়েও ইয়াত সংৰক্ষণৰ এটা সুন্দৰ দৃষ্টান্ত দাঙি ধৰিছে। বনাঞ্চলখন এটা বেলেগ এটা দৃষ্টান্ত, মানে গ্ৰাম্য অভয়াৰণ্য হিচাপে ঘোষণা হৈ গৈছে। সেইটো পৰ্যায়লৈকে এওঁলোকে লৈ গৈছে অৰণ্যখনক, যে অভয়াৰণ্য বা ৱাইল্ড লাইফ চেঞ্চুৰী ঘোষণা কৰিব পৰা হৈছে। নিয়ে যাব ইয়াকৈ অৰ্থাৎ আমাৰ আগে কেকেজোৰা এটা পাৰ হৈ গ'ল। বিপিন দাও এক্সাইটেড, আমিও এক্সাইটেড। জংঘলখন লাহে লাহে ঘন হৈ আহিছে, অৰণ্যখন ঘন হৈ আহিছে, চব ঘন অৰণ্য। সেই অৰণ্য পৰিদৰ্শন বা দৰ্শন কৰাৰ উদ্দেশ্যে আহে। নিতান্ত এটা দৰকাৰী কথা যে আপোনালোকে স্থানীয় ব্যক্তিৰ সহযোগতহে এনে ঘন অৰণ্যত প্ৰৱেশ কৰিব, কাৰণ অৰণ্যৰ ভিতৰত সদায় বিপদ সংকুল। কোন সময়ত কি বিপদে আপোনাক অপেক্ষা কৰি থাকিব আপুনি নিজেও তলকিব নোৱাৰিব, হঠাতে আহি পৰিব, মানে খন্তেকতে ডাঠ হৈ যায়, খন্তেকতে পাতলীয়া হৈ যায়, এনেকুৱা মিশ্ৰিত এখন অৰণ্য। চফ্ৰাই এটা এৰাখুটি আছে, চফ্ৰাই নদী, সেই এৰাখুটিটোৰ পাৰত আহি উপস্থিত হৈছোঁ। আমি এফালৰ পৰা আপোনালোকক দেখুৱাব পাৰিম, সুন্দৰ এইফালে চাওক। এনে অৰণ্যৰ মাজে মাজে আহি ভাল লাগিল, আধা কিলোমিটাৰমান খোজকাঢ়ি আহি চফ্ৰাই নদী পাৰত বুলি কৈছিলোঁ আপোনালোকক, এই বনাঞ্চলখন অৱস্থিত। এতিয়া চফ্ৰাই এটা এৰাখুটি আছে, এতিয়া আমি এৰাখুটিটোৰ পৰা চফ্ৰাই যিটো খুটি তাৰ পৰা আমি চফ্ৰাই প্ৰকৃত নদীখনৰ পিনে আগবাঢ়ি আহিছোঁ। ইতিমধ্যে দুপৰীয়া হৈছে, বেলি আমাৰ মূৰৰ ওপৰত, গতিকে আমাৰ অৰণ্যত সাংঘাতিক ধৰণে কিবা জীৱ জন্তু পাম বুলি ভবা নাই। তথাপিতো ইয়াৰ আমি মানে চৌপাশৰ পৰিৱেশ সকলো মানে উপভোগ কৰিয়েই সন্তুষ্ট আৰু। ইয়াতকৈ আমাক আজি নালাগে বুলি মই ভাবিছোঁ, ইমান ধুনীয়া অৰণ্য আহিছে সুন্দৰকৈ। ইতিমধ্যে আমি আকৌ নৈখন চফ্ৰাই নৈখনে ঘূৰি ঘূৰি পাইছোঁহি, হাবিতলীয়া পথ। লাহেকৈ চফ্ৰাই নৈখন পাম, বঢ়িয়া। ইয়াতে আৰু এটা কথা আছে, চফ্ৰাই নদীখন এইবাৰ হ'ল চলাপথাৰ শ্যাম গাঁও, এইডোখৰ হ'ল ৰঙা পথাৰ, সেইটো এখন বেলেগ গাঁও ন, এখন বেলেগ গাঁও ইপাৰ। ইতিমধ্যে দিনযোৰা ট্ৰেকিঙৰ অন্তত আবেলি হ'লহি আৰু আমিও আহি আহি চলা অভয়াৰণ্যৰ প্ৰায় শেষ সীমাত উপস্থিত হ'লোঁ। মই ভাবিছোঁ এই সুযোগতে আপোনালোকক এই অভয়াৰণ্যত পোৱা জীৱ জন্তু তৰা গছ গছনিৰ এটা আভাস এটা দি থওঁ। জীৱ জন্তু বুলি ক'লে ইয়াত মূলতঃ আপোনাৰ ব্লেক পেন্থাৰ যিটো ঘুম, তাৰপিছত লিঅ'পাৰ্ড, নাহৰ পুতুকী বাঘ, শিয়াল, আপোনাৰ মাছুৱা মেকুৰী, বনৰীয়া মেকুৰী আৰু বান্দৰৰ দুটা প্ৰজাতি বিশেষত, এটা ৰেচাচ মেকক যিটো সাধাৰণ মলুৱা বান্দৰ আৰু এটা হনুমান টুপিমুৰীয়া হনুমান বান্দৰ কেপ লেংগুৰ, সেই গোটেইখিনি মিলাই পোৱা যায়। তেনেকৈ গুঁয়ো আছে অলপ, তেনেকৈ বিভিন্ন ধৰণৰ সৰু সুৰা জীৱ জন্তু আছে। আৰু চৰাইৰ ক্ষেত্ৰত ক'বলৈ গ'লে মূলতঃ ইয়াত হৰ্ণবিল বা ধনেশ চৰাই পোৱা যায়, যিটো অৰিয়েণ্টেল পাইড হৰ্ণবিল। অলপ আগতে মই আপোনালোকক মাতটো শুনাইছিলোঁ ধনেশৰ, আৰু এতিয়ালৈকে আমি ইমান স্বচক্ষুৱে দেখিবলৈ সক্ষম হোৱা নাই, তথাপিতো অলপ আমাৰ অৰণ্য এইটো পৰিদৰ্শন কৰিবলৈ বাকী আছে। যদি ভাগ্য ভাল থাকে হয়তো ধনেশো দেখা পাম, আপোনালোককো দেখুৱাম। সেইদৰে আপোনাৰ শেন চৰাই পোৱা যায়, সৰু সৰু মৌপিয়া জাতৰ চৰাই পোৱা যায় আৰু এনেকৈ বিভিন্ন ধৰণৰ চৰাই পোৱা যায়, আৰু অৰ্কিড, মেইনলি অৰ্কিড যিটো, সেই অৰ্কিড ইয়াত বহুলাংশে আছে। আপোনালোকক অলপ আগতে মই এটা ফুটেজো দেখুৱালোঁ অৰ্কিডৰ, সেই ফুটেজো বাদেও আপোনালোকৰ ইয়াত অৰ্কিড একচুৱেলি আমাৰ বিভিন্নজনে কোৱা মতে 130 প্ৰকাৰমানৰ অৰ্কিড এসময়ত আছিল, কিন্তু এতিয়া বিভিন্ন কাৰণত কমি কমি আহি প্ৰায় 60 প্ৰকাৰমানৰ অৰ্কিড এতিয়াও আছে এই অৰণ্যত। বিচাৰিলে হয়তো আৰু অনাৱিষ্কৃত হৈ থকা আৰু অৰ্কিড ওলাব, কিন্তু যিমানখিনি গম পোৱা গৈছে প্ৰায় 60 প্ৰকাৰমানৰ অৰ্কিড এতিয়াও আছে। গতিকে যথেষ্ট গুৰুত্বপূৰ্ণ কথা, প্ৰায় 680 হেক্টৰ এখন বনভূমিত ইমানখিনি অৰ্কিড, ইমান পশু পক্ষী সকলো এনেকৈ মিশ্ৰিতভাৱে আছে। গতিকে এতিয়ালৈকেতো ভালেই আমাৰ অনুভৱ, ৰাতিপুৱাৰ পৰা ঘূৰি আছোঁ, বেলি মূৰৰ ওপৰত গ'ল, আকৌ আবেলি হ'ল, এতিয়া আমাৰ অলপ ভাগৰ লাগিছে, আমি লাহে লাহে আগুৱাই আছোঁ। তথাপিতো চাওঁ আৰু পৰৱৰ্তী কিবা পাওঁ যদি আপোনালোকক দেখুৱাই যাওঁ, ব'লক আৰু আগবাঢ়ো অৰণ্যৰ ভিতৰলৈ।
যে আসলতে তার ওসরতে থাকা এজোপা গছর ওখ গছর প্রায় বাঁহ আছে। সেই বাঁহত পোয়ালির কারণে খাদ্য যোগাড় করে কিনে নিয়ে আসে। আজি যিটো মই চলা সংৰক্ষিত বনৰ ওপৰত অভয়াৰণ্যৰ ওপৰত আপোনালোকক এপিছোড দেখুৱাই আছোঁ বা আপোনালোকে ফুটেজখিনি চাই আছে তাৰে লগত জড়িত সেই অভয়াৰণ্যখনৰ সংৰক্ষণৰ লগত জড়িত বিশেষ ব্যক্তিৰ লগত মই এতিয়া আপোনালোকক চিনাকি কৰি দিবলৈ ওলাইছোঁ। আৰু তেওঁ হ'ল প্ৰিয় চেং চাউলু, আমাৰ ডাঙৰীয়া তেখেত আমাৰ লগত আছে। তেখেত ব্যক্তিগতভাৱে শিক্ষক, কিন্তু এই অৰণ্যখন ইমান ধুনীয়া অৰণ্যখনৰ সংৰক্ষণ বা কনজাৰ্ভেশ্যনৰ লগত তেখেত ওতঃপ্ৰোতভাৱে জড়িত। আৰু তেওঁলোকৰ এই জড়িত হৈ থকাৰ ফলস্বৰূপেই এই সংৰক্ষিত বনখনে অলৰেডি মই আপোনালোকক কৈছোঁৱেই গ্ৰাম্য অভয়াৰণ্য বা ভিলেজ চেংচুৱাৰী অলৰেডি এটা হেৰি পাইছে, মৰ্যাদা পাইছে। গতিকে মই দুষাৰ ইয়াৰ কথা, এই সংৰক্ষিত বনখনৰ কথা তেখেতৰ মুখেৰে জানিবলৈ আমি আগবঢ়াওঁ। দাদা, এতিয়া মই গম পালোঁ চলা সংৰক্ষিত বনখন আপোনাৰ 680 হেক্টৰমান মাটি জুৰি আছে। এতিয়া এই গ্ৰাম্য অভয়াৰণ্য মই আগতে এই কনচেপ্টটো পোৱা নাছিলোঁ। এইটো মই যিমানটো সম্ভৱ মানে চালোঁ পঢ়ি মেলি যে অসমত এইখনেই প্ৰথম গ্ৰাম্য অভয়াৰণ্য হিচাপে স্বীকৃত সংৰক্ষিত বন। গতিকে এই কনচেপ্টটো মানে কেনেকৈ সৃষ্টি হ'ল গ্ৰাম্য অভয়াৰণ্য কনচেপ্টটো? গ্ৰাম্য অভয়াৰণ্য কনচেপ্টটো আচলতে কোনো চৰকাৰী এটা কনচেপ্ট নহয়, হয় বা বন বিভাগৰ এটা কনচেপ্ট নহয়। এইটো এই ফৰেষ্টখন সংৰক্ষণৰ কাৰণে এই ফৰেষ্টখনৰ চাৰিওকাষে থকা ৰাইজে সংৰক্ষণৰ স্বাৰ্থত নিজে নিজে সৃষ্টি কৰি লোৱা, লগতে আমাৰ নেচাৰেল বেকনে দিয়া এটা নামহে গ্ৰাম্য অভয়াৰণ্য। আমি হৈছোঁ চলাপথাৰ শ্যামগাঁৱৰ মানুহ, আৰু চলাপথাৰ শ্যামগাঁৱৰ চলা সংৰক্ষিত বনাঞ্চলৰ আটাইতকৈ পুৰণি বাসিন্দা। আৰু ইয়াৰ চাৰিওকাষে প্ৰায় মানে 15-20খন গাঁও আছে। তাত আহোম জনগোষ্ঠী আছে, মিচিংসকল আছে, আমাৰ চাহ বাগানৰ ৰাইজ আছে, তেনেকুৱা ধেৰ মানুহ আছে ইয়াতে। তো এই ৰাইজসকলক 2018 চনলৈকে দেখি আহিছিলে যে ফৰেষ্টখন মানে ইয়াৰ যি তিতাচপা আছে বা গণখৰি আছে, মূল্যৱান গছ গছবিলাক খুব 3-4 মাহত মানে কাটি লৈ যায়। মানে 2018 চনলৈকে গছ কটাটো হৈ আছিলে। তো আমি চলাপথাৰ শ্যামগাঁও ৰাইজ এই ফৰেষ্টখনৰ ওপৰত যথেষ্ট নিৰ্ভৰশীল। ইয়াৰ পৰা আমি সাধাৰণ যিবিলাক কচু ঢেকীয়া শাক পাওঁ, তাৰ উপৰি ইয়াৰ পৰা যিটো নেতাম বুলি কয় সেই বস্তুটো আমি মানে খাওঁ। আৰু সেইটো আমাৰ এটা ট্ৰেডিশ্যনেল মানে নেতামটো মই অলপ আগতে অৰণ্যৰ মাজত দেখা পালোঁ। আমাৰ লগতে আপোনালোকৰ গাঁৱৰ যিজন ব্যক্তি আছিলে তেওঁ বিশেষভাৱে এইটো দেখুৱালে, গুটিটো দেখুৱালে আৰু সৰু সৰু কোমলীয়া পাতটো ভাজিৰ লগত খাই বুলি ক'লে। হয়, তো 2018 চনলৈকে এই হাবিখনত মানে বিভিন্ন সম্পদবিলাকৰ ওপৰত এটা লোনখন চলি আছে, চোৱাং কাগজ চলি আছে। হয়, তো আমি যিহেতু চলাপথাৰ শ্যামগাঁৱে বহুত ইনগ্ৰিডিয়েণ্ট ইয়াৰ পৰা লওঁ আৰু এইখন হাবিৰ লগত আমাৰ অংগাংগী সম্পৰ্ক আছে। গতিকে 2018 চনত আমাৰ চলাপথাৰ শ্যামগাঁও মানে 150 বছৰ জয়ন্তী হৈছিলে। এবছৰ চলাপথাৰ শ্যামগাঁৱৰ 150 বছৰ জয়ন্তী আমাৰ প্ৰতিষ্ঠা। এই 150 বছৰ জয়ন্তীত আমি এবছৰকৈ পাতিছিলোঁ আৰু প্ৰতি মাহে এটা এটা অনুষ্ঠান কৰিছিলোঁ। যিবিলাক অনুষ্ঠান হৈছিলে আমাৰ গাঁৱৰ লগত সম্পৰ্কত যিকোনো বিষয়ে আমি লৈ লৈছিলোঁ। হয় হয়, তাৰ ভিতৰত ছেপ্টেম্বৰ মাহত আছিলে চলা সংৰক্ষিত বনাঞ্চলৰ সুৰক্ষা সম্পৰ্কীয় এখন মানে সজাগতা সভা। তো সেইখিনি কৰিবলৈ যাওঁতে আমি এটা চিন্তা কৰিছোঁ যে নেতামটো কিদৰে বচাব পৰা যায়, যিহেতু নেতামটো আমাৰ এটা মানে পৰম্পৰা খাদ্য হিচাপে হৈ গৈছে। নেতামটো শব্দ যিটো নেতাম অসমীয়া ইংৰাজী কিন্তু কিহৰ সেইটো এটা চাইণ্টিফিক নেম সেই বস্তুটো নেতামটো GNETUM নেতাম নেতামক চাইণ্টিফিক নেম বৈজ্ঞানিক নাম গুগলত বিচাৰি পাব বৈজ্ঞানিক নাম মই গম পাইছোঁ। যিয়ে নহওক, তো আমি সেই নেতামটোৰ কাৰণেহে বেছিকৈ চিন্তা কৰিছিলোঁ। তো আমি দেখিলোঁ যে গোটেই ফৰেষ্টখনকে আচলতে সংৰক্ষণটো লাগে আৰু সেইটো সংৰক্ষণ যদিও বন বিভাগে দি আছে কিন্তু বন বিভাগে কিছুমান সীমাবদ্ধ থাকে। ইয়াত মাত্ৰ এটা বিধি অফিচ আছে যদিও ইয়াত মানে স্থায়ী মেম্বাৰ মাত্ৰ এজনহে আছিলে, তেওঁলোকৰ বাকী দুজন আছিলে। তো সেইকাৰণে আমি ভাবিলোঁ ৰাইজে ইয়াৰ সংৰক্ষণৰ দায়িত্ব ল'লে খুব ভাল হয়, খুব ভাল। তো সেইটো কাৰণে আমি এটা উপায় বিচাৰি আমি নেচাৰ বিজ্ঞানৰ ওচৰলৈ গ'লোঁ, শৰ্মদেৱ দত্ত ডাঙৰীয়াৰ ওচৰলৈ গ'লোঁ। তেওঁ আমাক ক'লে যে আপোনালোকে সেই ফৰেষ্টখন এখন গ্ৰাম্য অভয়াৰণ্য হিচাপে সংৰক্ষণ কৰে আৰু গ্ৰাম্য অভয়াৰণ্য বেলেগ একো নহয়, গাঁৱৰ ৰাইজে অৰণ্য এখনৰ সংৰক্ষণৰ দায়িত্ব লৈছে আৰু সেইখন অৰণ্য মানে গ্ৰাম্য অভয়াৰণ্য বুলি নামটো ৰাইজে দিয়ক। এতিয়া চলা সংৰক্ষিত বনাঞ্চল এখন তেনেকৈ সৰু বনাঞ্চল আৰু ইয়াত কোনো ধৰণৰ এনেকুৱা খুব ধুনীয়া ৰিচাৰ্চ হোৱা নাই যাৰ জৰিয়তে আমি গম পাব পাৰোঁ যে কিবামান দুষ্প্ৰাপ্য জীৱ আছে নেকি নাথাকাৰ কাৰণে মানে এইখন চৰকাৰে মানে কিবা এটা চেঞ্চুৰী পাতিব হ'লেও অসুবিধা আছে তাত নোৱাৰে। লগতে ইয়াৰ ইয়াতো খুব কম, গতিকে
ৱাইল্ড লাইফ চেঞ্চুৰীয়ে যিটো হ'লে যিটো মানে এক্সট্ৰা প্ৰটেকশ্যন পায় চৰকাৰৰ পৰা সেইটো ই পোৱা মানে বঞ্চিত হয় আশা নাই বঞ্চিত হয় আশা নাই আমি চলাপথাৰ চাওঁ মানে ভাবিলোঁ যে এখন আমিয়েই সংৰক্ষণৰ ব্যৱস্থা কৰিব লাগিব সেইকাৰণে 2019 চনৰ 29 ছেপ্টেম্বৰ তাৰিখে আমি চলা উচ্চ মানুহ বুলি এখন মিটিং পাতিলোঁ তাত আমাৰ কাষৰীয়া গোটেই গাঁওবিলাকৰ হেডসকলক মাতিলোঁ স্থানীয় যিবিলাক অৰ্গেনাইজেশ্যন আছে তেওঁলোকক মাতিলোঁ আৰু আমাৰ ডিপাৰ্টমেণ্টৰ মানুহ আছিলে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ তেতিয়া প্ৰশান্ত গগৈ ছাৰ আছিলে ৰেঞ্জাৰ তেওঁ আহিলে আৰু তেওঁৰ সন্মুখতে আমি হাবিখন মানে সংৰক্ষণৰ কাৰণে এতিয়াৰ পৰা সেই দিনটোৰ পৰা গোটেই চাৰিকাষৰ ৰাইজ মানে জড়িত হয় বুলি আমি সিদ্ধান্ত কৰিলোঁ আৰু আমি ফৰেষ্টখনৰ নামটো নিজাববীয়াকৈ চলা সংৰক্ষিত বনাঞ্চল চৰকাৰীভাৱে আছে আৰু আমি সংৰক্ষণৰ খাতিৰত চলা গ্ৰাম্য অভয়াৰণ্য বুলি নামাকৰণ কৰোঁ আৰু ইয়াত আমি নিজেই বেনাৰ পাতি মাৰি তাৰমানে অফিচিয়েল ডেজিগনেশ্যনটো এতিয়াও ৰিজাৰ্ভ ফৰেষ্ট হৈ আছে খালি আপোনালোকৰ আমাৰ কথিত হিচাপে বা এটা কনচেপ্ট আমি ডেভেলপ কৰি ললোঁ যে গ্ৰাম্য অভয়াৰণ্য